Hello students, welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি সয়েলৰ বিষয়ে কিছুমান নতুন বস্তু শিকিম। সয়েলৰ কম্পোনেন্টৰ বিষয়ে শিকিম আজি। তো সয়েলত তিনটা মেইন কম্পোনেন্ট থাকে, এটা হল ফিজিক্যাল, এটা হল কেমিক্যাল আৰু এটা হল বায়োলজিক্যাল। বস্তু কিটা বুজাই দিছো। ফিজিক্যাল মানে কি? যে আমি যেতিয়া মাটি এটুকুৰা দেখো, সো মাটিটো ফিজিক্যাল দেখিবলৈ কেনেকুৱা? তাৰ কম্পোনেন্ট কি? ফিজিক্যালি সুই কেনেকুৱা লাগে? ফিল কেনেকুৱা হয়? যে মাটিখিনি যদি তুমি সব বালিয়া মাটি থাকে হয়নে আমি দেখিলে গম পাম বালি স্যান্ড টাইপৰ সো হেতু হল স্যান্ডি সয়েল তাৰপিছত আমি যদি চাও কোনবা বুকা টাইপৰ মাটি থাকে সো হেতু কি ক্লে সয়েল মানে মাটিখিনি ফিলটো কেনেকুৱা মাটিখিনি কম্পোজিশনটো কেনেকুৱা ফিজিক্যালি হেতু ফিল কেনেকুৱা হয় হেতু হল ফিজিক্যাল কম্পোনেন্ট কেমিক্যাল কম্পোনেন্ট মানে কি কেমিক্যাল কম্পোনেন্ট মানে হল সেই মাটিখিনি যদি আমি এনালাইজ কৰো সেই মাটিখিনি এনালাইজ কৰিলে তাত কিমান মিনাৰেলস আছে কিমান নিউট্ৰিয়েন্টস আছে কিমান ফসফৰাস আছে কিমান সালফাৰ আছে কিমান কি আছে এইবিলাক তাৰ অৰ্গেনিক মেটাৰ কি আছে তাত কিবা কিবি মিক্স হৈ আছে নেকি হিউমাস কিমান সো এইবিলাক হল কেমিক্যাল কম্পোনেন্ট আৰু ফাইনালি আমি সাম বায়োলজিক্যাল কম্পোনেন্ট মানে বুজি পাইছে বায়োলজি তাত লিভিং কম্পোনেন্ট কি আছে সয়েলৰ ভিতৰত বহুত লিভিং কম্পোনেন্ট আছে আমি জানো ব্যাকটেৰিয়া থাকিব বহুত ধৰণৰ ফাংগাছ থাকিব বহুত ধৰণৰ আৰ্থৱৰ্মছ থাকিব কেঁচু কুমটি সৰু সৰু ইনসেক্টস বিলাক থাকিব সো এইবিলাক গুটেখিনি মিলাই হ'ব বায়োলজিক্যাল কম্পোনেন্ট তো সংজ্ঞাটো চোৱা ফিজিক্যাল কম্পোনেন্টছৰ যদি কথা পাতা these are parts of soil you can see and feel like the grains of sand, silt, clay. So, এইবিলাক বেলেগ proportionত মিলি পেলাই physical component to বনাই soilৰ ঠিক আছে they determine things like how well water can move through the soil and how easy it is for roots to grow. So physical component decide কৰিব যে সেই মাটিখিনিত কিমান water retain hobo tumi soa balia jodi matikin thake tat water holding capacity ase no nai pani dila huhi gusi jabo nai kya hoy jabo kintu jodi tat buka dhornor soil to thake to buka dhornor soil pani dileo retain hoy thakibo tat dhuniya ke amorphous soil fertile soil ebilakot ki water retaining capacity bahut thake buji paisa idea to so teneke amar physical component to decide koribo je soilor health to kenewa soilor quality to kenewa next chemical component ki sam these are the minerals and nutrients that plants need to grow that minerals and nutrients are analysis khini gude khini chemical component or under poribo they come from the breakdown of rocks and dead stuff in the soil chemical components includes things like nitrogen phosphorus potassium aru belak ki chemicals no mix hoy ase he soilot hekhini hol chemical component finally ami jodi ko biological component tat ki pam soilor jodi kotha ko soil is alive soil to jinda thake hoy na কিয় জিন্দা বুলি কৈছো because তাত বহুতো জীৱ বস্তু আছে মিক্স হৈ আছে so it's full of tiny organisms like bacteria fungi worms হয়নে these little guys help break down dead stuff release nutrients and keep the soil healthy for plants so এই তিনটা মিলি পেলাই আমাৰ soilৰ মেইন কম্পোজিশনটো বনায় ওকে তাৰপিছত যদি সোৱা soilৰ হেলথ যে কোনটো soil ভাল আমি এতিয়া বহুত এটো খাৰুৱা মাটি দেই এইখিনি ভাল নহয় শুকান মাটি ভাল নহব তাত খেতি সেতি ভাল নহব সো এইবিলাক আমি কেনেকৈ ডিসাইড কৰো সয়েলৰ হেলথটো সয়েলটো কেনেকুৱা ধৰণৰ সেইখিনি ওপৰত ভিত্তি কৰি পেলাই আমি সয়েল সিলেক্ট কৰো তাত আমি এগ্ৰিকালচাৰ কেনেকুৱা ধৰণৰ লগাম হেতু এনালাইজ কৰিম হেতু ডিসাইড কৰো হয়নে তো সয়েলৰ যদি হেলথৰ কথা কোৱা সয়েলৰ হেলথত আমি তিনটা মেইন কম্পোনেন্ট সাম তো ফিজিক্যাল কম্পোনেন্ট বিলাক আহিব ফিজিক্যাল কম্পোনেন্ট কি থাকিব টেক্সচাৰটো কেনেকুৱা ফিলটো কেনেকুৱা ৰকি সয়েল স্যান্ডি সয়েল ক্লেই সয়েল হয়নে সিল্ট তো হেবলা বস্তু চাম ওয়াটার হোল্ডিং ক্যাপাসিটি তো আমি এনালাইজ কৰিম যে কিমান ওয়াটার হোল্ডিং ক্যাপাসিটি কৰিব পাৰে ভাল নে বেয়া নে এমৰফাছ নে কেনেকুৱা ফাৰ্টাইল সয়েল এগ্ৰিগেটস ডাইনামিক্স কেনেকুৱা সয়েলৰ কম্পোজিশন কেনেকুৱা তাত এগ্ৰিগেট কেনেকুৱা আছে হিল থাকা নেকি গুটেখিনি তেনেকুৱা ধৰণৰ বাল্ক ডেন্সিটি গুটেখিনি চাম পোৰাসিটি মানে হেয়া ওয়াটার হোল্ডিং ক্যাপাসিটিটো কৈছে কম্পেকশন ইনফিল্ট্ৰেশনত ফিল্ট্ৰেশন কেনেকৈ কিমান ধুনিয়াকৈ হয় তো সেইখিনি বস্তু আমি ফিজিক্যাল কম্পোনেন্ট চাম কেমিক্যাল কম্পোনেন্ট আমি কি চাম তাৰ pH নিউট্ৰিয়েন্ট কি আছে হেতু চাম সেলাইনিটি soil organic matter কি আছে মিক্স হৈ আছে হয়নে বায়োলজিক্যাল কম্পোনেন্টত যদি সোৱা কাৰ্বন নাইট্ৰজেন ৰেশিও চাবা মাইক্ৰোবিয়াল এক্টিভিটি তাত কিমান মাইক্ৰোবস আছে মাইক্ৰোবছৰ কেনেকৈ ধৰণে জিয়াই আছে কেনেকুৱা কাম হৈ আছে সেই সয়েলৰ ভিতৰত তো হেখিনি আমি এনালাইজ কৰিম মাইক্ৰোফ্লোৰা এণ্ড মাইক্ৰোফোনা হয়নে সৰু সৰু গছগছনিও মিক্স হৈ থাকিব পাৰে সৰু গছগছনিও জিয়াই থাকে সেই সয়েলৰ মাজত হয়নে ভিতৰত তো হেয়া সাম সৰু ফোনা মানে ইনসেক্টস হেবিলাকৰ কথা কৈছে মাইক্ৰোফোনা এনজাইমেটিক এক্টিভিটি তাত এনজাইমৰ এক্টিভিটি কিবা হৈ আছে নে সয়েলৰ ৰেসপিৰেশন আমি এনালাইজ কৰিম সোৱা cumulative physical chemical and biological indicator of soil provides the best soil to
গ্ৰ' ক্ৰপ চ' ছইলৰ এনালাইচিছ কৰি পেলাই আমি ডিচাইড কৰিব পাৰোঁ যে সেই ছইলত কেনেকুৱা ধৰণৰ প্লাণ্টছ গ্ৰ' হ'ব কেনেকুৱা ধৰণৰ তাত এগ্ৰিকালচাৰ ছাপৰ্ট হ'ব ছইলটো ভাল নে বেয়া এই গোটেইখিনি আমি ছইলৰ কম্পজিশ্যনটো ষ্টাডি কৰি পেলাই আমি গম পাম চ' তোমালোকৰ আজি ক্লাছটো চাগে বুজি পাইছা এইটো মজাকৈ ক্লাছটো বনাইছোঁ এতিয়া নেক্সট ক্লাছত আমি ছইলৰ বেলেগ বেলেগ তৰপকেইটা পঢ়িম ঠিক আছে আজি ক্লাছটো আমি ইমানতে এণ্ড কৰিম খুব এটা শ্বৰ্ট ক্লাছ খুব এটা ইম্পৰ্টেণ্ট ক্লাছ তোমালোকৰ মনত থাকিব লাগিব মেইন ফিজিকেল বায়'লজিকেল আৰু কেমিকেল কম্পনেণ্ট থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি ভিডিঅ'টো ভাল পালা প্লিজ লাইক এটা কৰিবা ছাবস্ক্ৰাইব টু দ্য চেনেল আৰু নোটছৰ কাৰণে অসমীয়া bio.com ফ'ল' কৰিবা ডেছক্ৰিপশ্যন লিংক আছে বাই বাই